নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল ই কক্ষালৈ স্বাগতম জনাই মই জ্যোতি দাসে আৰম্ভ কৰিব ওলাইছো আজিৰ ভিডিঅ' আজি আমি পঢ়িব ওলাইছো ষষ্ঠ শ্ৰেণীৰ অসমীয়া বিষয়ৰ উন্মেষ পাঠ্যপুথিৰ চৈধ্য নম্বৰ পাঠ নদীদ্বীপে ৰিঙিয়াৰ চাৰি নম্বৰ অংশটো ছাত্ৰ ছাত্ৰীসকল এই অংশত আজি আমি পাঠ ভিত্তিক ক্ৰিয়াকলাপত থকা কিছু প্ৰশ্ন আলোচনা কৰিম আমি ইতিমধ্যে তৃতীয় অংশত পাঠ ভিত্তিক ক্ৰিয়াকলপৰ কিছু প্ৰশ্ন আলোচনা কৰিছিলো নিশ্চয় তোমালোকে ভিডিঅ'টো চাইছা আজি আমি আঠ নম্বৰৰ পৰা প্ৰশ্নসমূহ আলোচনা কৰো আহা আঠ নম্বৰ প্ৰশ্নটো কি দিছে চাওঁ পাটটোত উল্লেখ থকা ৰং কেইবিধৰ নাম লিখা আৰু কোনটো ৰঙৰ প্ৰতিফলন কত ঘটিছে তাৰ এখন তালিকা প্ৰস্তুত কৰা গতিকে পাতটোত কিছু ৰঙৰ কথা কৈছে সেই ৰং বিলাক কোনটো ৰঙৰ কোনটো ঠাইত প্ৰতিফলন ঘটিছে তাৰে এখন তালিকা প্ৰস্তুত কৰিব দিছে আমাক আৰ্হি এটা দিছে উদাহৰণটো দিছে শুকুলা বুলি কোৱাৰ লগে লগে প্ৰতিফলন ঘটিছে কহুৱা ঠিক আছে আমি আৰু কি কি ৰং দেখা পাইছো চোৱাচোন ৰঙীন মুকুতামণিবোৰ সোণালী চাদৰ তাৰ পিছত ৰূপালী বুটা শুকুলা আৱৰণ বা পহোৱা ফুল সেউজীয়া দলিচা হয়নে সৰিয়হৰ খেতি ঠিক আছে তাৰপিছত হালধীয়া পথাৰ সৰিয়হৰ ফুলৰ কথা কৈছিলে হয়নে তাৰপিছত ৰঙচুৱা বেলি ঠিক আছে গতিকে ৰং বিলাকৰ কথা কওঁতে এইবিলাক শব্দৰ প্ৰতিফলন ঘটিছে গতিকে এইদৰে আমি এই তালিকাখন প্ৰস্তুত কৰিব পাৰো তাৰ পিছৰ প্ৰশ্নটো চাওঁ আহা এইবাৰ আমি ভাষা অধ্যয়ন অধ্যায়টো পঢ়ো আহা ছাত্ৰ ছাত্ৰীসকল বাক্য় ৰচনা কৰিব দিছিলে আমাক কেইটামান শব্দ হাঁহি ফূৰ্তি ঠিক আছে হাঁহি ফূৰ্তিত আমি কি লিখিব পাৰো কাম কৰাৰ মাজতো কেতিয়াবা অলপ হাঁহি ফূৰ্তি কৰিবলৈ মনটো ভাল লাগে ঠিক আছে ঠিক আছে গতিকে এই শব্দটো আমি এইটো বাক্যত এইদৰে বহুৱালো তাৰপিছত চোৱাচোন হালি জালি পানীৰ সোঁতত সৰু নাওখন হালি জালি ঠিক আছে হালি জালি গৈ আছে ঠিক আছে পাতটোত আমি কহুৱা বনৰ বিষয়ে পঢ়িছিলো তাতে আমি হালি জালি শব্দটো পাইছিলো ঠিক আছে ৰিণিকি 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 মানে দূৰৰ পৰা ঠিক আছে পাহাৰৰ সিপাৰৰ পৰা বৈ অহা নিজৰ শব্দটো কাণত ৰিণিকি ৰিণিকি ঠিক আছে বাজি উঠিছিল গতিকে ছাত্ৰ ছাত্ৰীসকল আমি এই শব্দটো এনেদৰে এই বাক্যত বহুৱাব পাৰো ঠিক আছে গাইডামুৰি গাইডামুৰি কেনেকে কব পাৰো গাঁৱৰ পথেৰে গাই ডামুৰিৰ এজাক আহি আছে ঠিক আছে আমি গাঁৱত সচৰাচৰ দেখা এনেকুৱা এটা দৃশ্য গতিকে গাঁৱৰ পথেৰে গাইডামুৰি এজাক আহি আছে নাট ভাওনা মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ অনুপম সৃষ্টি হল নাট ভাওনা ঠিক আছে গতিকে ছাত্ৰ ছাত্ৰীসকল এইদৰে আমি বাক্যবিলাকত এইবিলাক শব্দ বহুৱাব পাৰো বা ব্যৱহাৰ কৰিব পাৰো ঠিক আছে জানো আহা তলত দিয়া বাক্যটোলৈ মন কৰা এতিয়া আমি নতুন কমলাবাৰী সত্ৰৰ অতিথিশালালৈ যাম আৰু নিশাটো তাতেই কটা ইয়াত দুটা বাক্য সংযোগ হৈ আছে বাক্য দুটা হল এতিয়া আমি নতুন কমলাবাৰী সত্ৰৰ অতিথিশালৈ যাম ঠিক আছে এইটো এটা বাক্য এক নম্বৰ বাক্য় প্ৰথম বাক্য় তাৰপিছত পিছৰটো হৈছে নিশাটো তাতেই কটাম ঠিক আছে দুই নম্বৰ বাক্য় এতিয়া এই দুইটা বাক্য় আমি লগ লগাই দিছো কিহেৰে লগ লগাইছো এই বাক্য দুটা আমি এটা শব্দৰ জৰিয়তে সংযোগ কৰিছো ঠিক আছে আৰু এটাই বাক্য কৰিছো আৰু শব্দটোৰে বাক্য দুটা সংযোগ কৰিছে আৰু এইবাৰ আন এটি বাক্যলৈ মন কৰা ঠিক আছে আমি ইয়াতে পালো এই আৰু শব্দটো দেখিছা নহয় আমি নিজৰ জীৱনতো এই আৰু শব্দটো প্ৰয়োগ কৰো দুটা বাক্য আমি একেলগ কৰিবৰ কাৰণে সংযোগ কৰিবৰ কাৰণে আমি আৰু শব্দটো বহুৱাই দুটা বাক্য আমি ব্যৱহাৰ কৰো ঠিক আছে এৰা এইয়া যেন এখনি ঢৌ খেলি থকা সোণোৱালী চাদৰ বাক্যটোত এৰা শব্দৰ ঠিক আছে এৰা মানে হয় ঠিক আছে যেন শব্দটোৱে সাদৃশ্য বুজাইছে ঠিক আছে এনেকুৱা যেন ঠিক আছে আৰু এৰা যেন আদি অব্যয় শব্দ হয় ঠিক আছে এতিয়া এই অব্যয় শব্দ বিলাকৰ কাৰক পুৰুষ বচন লিংগ অনুসৰি ৰূপ নহয় অৰ্থাৎ কোনো পৰিৱেশ বা অৱস্থাতে ৰূপৰ পৰিৱৰ্তন নোহোৱা শব্দবোৰে হল অব্যয় ঠিক আছে এতিয়া আমি অব্যয় মানে কি বুজিলো যে কোনো পৰিৱেশ বা অৱস্থাতে ৰূপৰ পৰিৱৰ্তন নোহোৱা শব্দবোৰে হৈছে অব্যয় ঠিক আছে আৰু এৰা যেন ঠিক আছে গতিকে এইবিলাক পৰিৱৰ্তন নহয় একেই থাকে ঠিক আছে বাকচটোত থকা বাক্যবোৰ পুনৰ গঠন কৰা গতিকে আমি দুটা বাক্য যদি সংলগ্ন কৰিব লাগে তেতিয়া আমি অব্য পদৰ ব্যৱহাৰ কৰো এতিয়া ছাত্ৰ ছাত্ৰীসকল ইয়াতে আমাৰ অব্য পদ কেইটামান দিছে সেয়ে কিন্তু তথাপি আৰু আৰু এই শব্দকেইটা আমি এই দুটা বাক্য সংলগ্ন কৰোতে ব্যৱহাৰ কৰিব লাগিব গতিকে দুটা দুটাকৈ আমাৰ কেইবাটাও বাক্য দিছে গতিকে প্ৰথম দুটা বাক্য আমাৰ হৈছে ৰাম ঘৰলৈ গল ৰীতা ঘৰলৈ গল গতিকে এই দুটা বাক্য আমি যদি সংলগ্ন কৰিব লাগে তেনেহলে আমি কি বহাম বাৰু তোমালোকে কব পাৰিবানে আমি বহাম আৰু ঠিক আছে আৰু বহালে মিলে নে নাই চাওচোন আহা ৰাম ঘৰলৈ গল আৰু ৰীতা ঘৰলৈ গল ঠিক আছে গতিকে আমাৰ মিলিছে হয়নে নহয় আজি কাতি বিহু আজি স্কুল বন্ধ গতিকে ইয়াতে কোনটো শব্দ বহিব উপযুক্ত শব্দটো হৈছে সেইয়ে আজি কাতি বিহু আজি স্কুল বন্ধ গতিকে কাতি বিহু আজি স্কুল বন্ধ হয়নে কাতি বিহুৰ কাৰণে আজি স্কুল বন্ধ তাৰপিছত চোৱাচোন গাইজনী ঘৰলৈ আহিল দমৰাটো ঘৰলৈ নাহিল ঠিক আছে এতিয়া ইয়াতে আমাৰ কোনটো শব্দ উপযুক্ত বুলি ভাবা গাইজনী ঘৰলৈ আহিল কিন্তু হয়নে ইয়াতে হব কিন্তু বেলেগ শব্দ নবহে দমৰাটো ঘৰলৈ নাহিল ঠিক আছে এতিয়া আমি শেষৰ দুটা বাক্য চাওঁ আহাচোন তোমাক ইমানকৈ মাতিলো তুমি মাত এষাৰো নিদিলা গতিকে ইয়াতে হব কি চোৱাচোন তোমাক ইমানকৈ মাতিলো তথাপি তুমি মাত এষাৰো নিদিলা ঠিক আছে গতিকে আমি যদি ইয়াতে তথাপি শব্দটো ব্যৱহাৰ কৰো তেতিয়া দুইটা বাক্য সংলগ্ন হব ঠিক আছে গতিকে ছাত্ৰ ছাত্ৰীসকল এই দুটা বাক্য কিদৰে আমি সংলগ্ন কৰিব পাৰো তোমালোকে নিশ্চয় ধৰিব পাৰিছা আহাচোন পিছৰ প্ৰশ্নটো চাওঁ জ্ঞান সম্প্ৰসাৰণৰ অধ্যায়ত আমি আজি পঢ়িম মুখাশিল্পৰ বিষয়ে মুখাশিল্পৰ বিষয়ে আমি পাঠটিত আলোচনা কৰিছিলো অতি পাচন কালৰ পৰাই অসমত মুখাশিল্পৰ প্ৰচলন হৈ আহিছে পুৰণি যুগৰ পৰাই অসমত মুখা শিল্পৰ প্ৰচলন হৈ আহিছিলে মহাপুৰুষ শংকৰদেৱে ভাওনাত পোন প্ৰথমে মুখা ব্যৱহাৰ কৰে গতিকে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে পোনপ্ৰথমে মুখা ব্যৱহাৰ কৰে কত ব্যৱহাৰ কৰে ভাওনাত ঠিক আছে গতিকে ভাওনাত তেওঁ মুখা শিল্প প্ৰথম আৰম্ভ কৰে তেতিয়াৰ পৰাই অসমৰ মুখাশিল্পই নতুন পৰিচয় লাভ কৰে অসমৰ বহু সত্ৰত এই শিল্পৰ চৰ্চা আছে বিশেষকৈ মাজুলীৰ শ্ৰী শ্ৰী চামগুৰি সত্ৰ মুখাশিল্পৰ বাবে বিখ্যাত অসমৰ লগতে দেশ বিদেশৰ বিভিন্ন পৰ্যটক এই শিল্প চাবলৈ আৰু প্ৰশিক্ষণ লবলৈ আহে ঠিক আছে মুখাসমূহ প্ৰস্তুত কৰিবলৈ থলুৱা বাঁহ বেত কপাহী কাপোৰ গৰুৰ গোবৰ কুমাৰ মাটি কুহিলা মৰাপাট আদি সামগ্ৰী ব্যৱহাৰ কৰা হয় মুখাসমূহত ব্যৱহাৰ কৰা ৰঙো প্ৰাকৃতিক ভাৱেই প্ৰস্তুত কৰা হয় বাকলি পাত বেলৰ আঠা শেঙুল হাইতাল মিঠাতেলৰ চাকিৰ ঝাই নীল গছ আদিৰ পৰা এই ৰং প্ৰস্তুত কৰা হয় গতিকে মুখাসমূহত ব্যৱহাৰ কৰা ৰং বিলাক আমি প্ৰকৃতিৰ পৰাই লোৱা হয় গতিকে কি কি লোৱা হয় বাকলি পাত তাৰপিছত বেলৰ আঠা হেঙুল হাইতাল মিঠাতেলৰ চাকিৰ চাই তাৰপিছত নীলগছ এইবিলাকৰ পৰা ৰং প্ৰস্তুত কৰা হয় ঠিক আছে এনেদৰে প্ৰস্তুত কৰা মুখাসমূহ বৰ্তমান সময়ত ভাওনাৰ উপৰিও উৎসৱ পাৰ্বণ সভা সমিতি ঘৰ দুৱাৰ সজোৱা উপহাৰ হিচাপে দিয়া আদি কামতো ব্যৱহাৰ কৰা হয় গতিকে এই মুখাসমূহ আমি সাধাৰণতে এতিয়া বৰ্তমান বহু বহু ঠাইত দেখা পাওঁ কত কত আমি ভাওনাত দেখা পাওঁৱেই আৰু উৎসৱ পাৰ্বণ সভা সমিতি বা ঘৰ দুৱাৰ বা বিদ্যালয়টো আমি এই মুখা শিল্প দেখা পাওঁ ঠিক আছে মুখাসমূহ দেখা পাওঁ গতিকে ছাত্ৰ ছাত্ৰীসকল নিজে তোমালোকে ভাওনা চাইছা ভাওনাত তোমালোকে মুখাৰ ব্যৱহাৰ দেখিছাই হব গতিকে ছাত্ৰ ছাত্ৰীসকল আমাক ইয়াতে মুখা কেইখনমানৰ চিত্ৰ দিয়া হৈছে মুখাকেইখন চোৱাচোন বৰ মুখা বা চুমুখা লুটুকৰি বা চুতি চুমুখা মুখ বা মুখা গতিকে এইকেইখন হৈছে মুখা শিল্পৰ অন্যতম উদাহৰণ ঠিক আছে আমি পিছৰ প্ৰশ্নটো চাওঁ আহা তোমাৰ ভাল লগা কেইখনমান মুখাৰ নাম উল্লেখ কৰা সেই মুখাকেইখন তোমাৰ কিয় ভাল লাগে কোৱা আৰু লিখা গতিকে মই তোমালোকক উদাহৰণ দি দিছো চোৱাচোন মোৰ ভাল লগা কেইখনমান মুখা হল নৰসিংহৰ মুখা গৰুন্দৰ মুখা আৰু ৰাৱণৰ মুখা নৰসিংহৰ মুখাখনৰ ভয়ংকৰ অথচ ঐশ্বৰিক ৰূপটোৱে মোক আকৰ্ষণ কৰে ঠিক আছে গৰুৰৰ মুখাখনে শক্তি আৰু উদৰতাৰ প্ৰতীক বহন কৰে আনহাতে দহটা মূৰ থকা ৰাৱণৰ মুখাখনৰ নিৰ্মাণশলী অতি আকৰ্ষণীয় আৰু ই অশুভ শক্তিৰ ওপৰত শুভ শক্তিৰ বিজয়ৰ কথা সোঁৱৰাই দিয়ে ঠিক আছে গতিকে ছাত্ৰ ছাত্ৰীসকল আমি এইদৰে লিখিব পাৰো হব তাৰ পিছৰ প্ৰশ্নটো চোৱাচোন মাটি আখৰা মাটি আখৰাৰ বিষয়ে আমি কিছু কথা জানো আহা মাটি আখৰা সত্ৰীয়া নৃত্যৰ প্ৰাথমিক পাঠ এইটো আমি পাঠটোত পাইছিলো মাটি আখৰাৰ দ্বাৰা সত্ৰীয়া নৃত্যৰ শিক্ষা আৰম্ভ হয় ইয়াৰ জৰিয়তে ন শিকাৰো এজনৰ শৰীৰটো সত্ৰীয়া নৃত্যৰ বাবে উপযোগী হোৱাকৈ গঢ় দি লোৱা হয় তাৰমানে ব্যায়াম কৰা হয় আৰু ব্যায়াম খিনিয়ে হৈছে মাটি আখৰা ঠিক আছে ই পেশী হাড় আদি নমনীয় আৰু মজবুত কৰি সত্ৰীয়া নৃত্যসমূহ নিখুট ভাৱে পৰিৱেশন কৰিব পৰাকৈ সাজু কৰি তোলে মানুহৰ শাৰীৰিক আৰু মানসিক সুস্বাস্থ্যৰ বাবে মাটি আখৰা বৰ উপযোগী ঠিক আছে এই ব্যায়াম আমি কৰিব লাগে ঠিক আছে মাটি আখৰাসমূহৰ যোগাসনৰ লগত বহুখিনি মিল আছে গতিকে মাটি আখৰা যদি আমি কৰো তেতিয়া আমি গম পাম ই যোগাসনৰ লগত মিল দেখা যায় ইয়াৰ লগত শোল তাল বাঁহী আদি লোকবাদ্য সংগত কৰা হয় গতিকে এই মাটি আখৰা যেতিয়া অভ্যাস কৰা হয় তেতিয়া শোল তাল বাঁহী আদি ইয়াৰ লগত সংলগ্ন কৰা হয় গতিকে ছাত্ৰ ছাত্ৰীসকল নিশ্চয় তোমালোকে মাটি আখৰাৰ বিষয়ে গম পালা মাটি আখৰা আৰু সত্ৰীয়া নৃত্যৰ বিষয়ে ভিন ভিন উৎস সমল ব্যক্তি ইণ্টাৰনেট আৰু বাতৰি কাকতৰ আলোচনীৰ পৰা সমল সংগ্ৰহ কৰি লিখা গতিকে তোমালোকে ইয়াৰ ওপৰত তোমালোকক এটা নোট লিখিব দিছে গতিকে সমল লিখিব দিছে গতিকে তোমালোকে মাটি আখৰ আৰু সত্ৰীয়া নৃত্যৰ বিষয়ে ইণ্টাৰনেটৰ যোগেদি বা বাতৰি কাকতৰ যোগেদি বা কোনো বিশিষ্ট লোকৰ জৰিয়তে এই বিষয়ে জানি পেলাই এটা সমল গোটাবা গতিকে ছাত্ৰ ছাত্ৰীসকল এইটো প্ৰশ্ন তোমালোকলৈ এৰিলোঁ অহা ক্লাছত এটা নতুন পাঠ লৈ তোমালোকৰ মাজলৈ আকৌ আহিম তেতিয়ালৈ সামৰিছোঁ নমস্কাৰ